Hello everyone, welcome to Khwan Digital. আজি আমি এইটো ভিডিও তোমালোকৰ ক্লাস 10 ৰ ইংলিছৰ যিখন সাপ্লিমেন্টাৰী ৰিডাৰ আছে ফুটপ্ৰিন্টস উইদাউট ফিট তাৰ যি এটা লেসন এ কোৱেশ্চন অফ ট্ৰাষ্ট এই লেসনটোৰ তোমাৰ বা এই ষ্টৰীটোৰ যিবিলাক তোমালোকৰ কোৱেশ্চনছ আছে সেই কোৱেশ্চন বিলাকৰ এনসাৰ বিলাক কৰিম আৰু লগতে সেই কোৱেশ্চনছ বিলাক আৰু এনসাৰ বিলাকৰ ওপৰত আমি আলোচনা কৰি যাম যাতে তোমালোকৰ বুজি পোৱাত একো অসুবিধা নহয় আৰু লগতে আৰু এটা তোমালোকে যদি এই কোৱেশ্চন অফ ট্ৰাষ্ট এই লেসনটো বা ষ্টৰীটো যে তোমালোকৰ কিবা পঢ়াত বা বুজাত কিবা অসুবিধা হৈছে তেনেহলে ইয়াৰ ওপৰত সুন্দৰকৈ এটা মানে ডিসকাশন কৰা আলোচনা কৰা ভিডিও দিয়া আছে তোমালোকে যদি চোৱা নাই হেতু ভিডিও তাৰ লিংক এইটো ভিডিওৰ ডেসক্ৰিপচন দিয়া থাকিব তাক গৈ তোমালোকে চাব পাৰিবা তেতিয়া তোমালোকৰ স্পষ্ট হৈ যাব যে কাহিনীটো কেনেকুৱা আছিল ক্যাৰেক্টাৰ বিলাক তোমাৰ মনত থাকিব তেতিয়া তোমালোকে নিজে নিজেও এনসাৰ বিলাক কৰিব পাৰিবা আৰু ইয়াৰ আগৰ এটা তোমালোকৰ কি দ্য মিডনাইট ষ্টৰী নেকি আছিল সেই লেসনটোৰ ওপৰত তোমালোকৰ তাৰ ওপৰতো কোৱেশ্চন এনসাৰ বিলাকৰ দিয়া আছে এমসিকিউ দিয়া আছে তোমালোকে যদি হেবিলাক চোৱা নাই ক্লাস 10 ইংলিছৰ যিখন প্লেলিষ্ট তাত চেক কৰি তাত সকলো বিলাক ভিডিও তোমালোকে পাই যাবা বাৰু এতিয়া আমি আৰম্ভ কৰো তোমালোকৰ এক নম্বৰতে আমি লৈছো কি প্ৰশ্ন What does Horace Denby like to collect? আমি Horace Denby যেটো ক্যাৰেক্টাৰ হে মেইন ক্যাৰেক্টাৰ আমাৰ এই কোৱেশ্চন অফ ট্ৰাষ্টৰ এটা খুব ইন্টাৰেষ্টিং এটা ষ্টৰী আছিল ন খুব ভাল লগা এটা ষ্টৰী আছিল তোমালোকে হেতু পঢ়িছা কৈ আছিল Horace Denby to collect What does Horace Denby like to collect মানে Horace Denby কি কালেক্ট কৰিবলৈ ভাল পাইছিল like to collect কৈছে না কি কালেক্ট কৰিবলৈ ভাল পাইছিল এনসাৰ হ'ব কি Horace Denby like to collect rare and expensive books কি আছিল Horace Denby শুৰু কৰিছিল হে ৰেয়াৰ আৰু এক্সপেন্সিভ বুক বিলাক কিনিবৰ কাৰণে গটিকলে হে মানে হেতুৱে আছে যে কালেক্ট কৰিবলৈ ভাল পাইছিল এটো এনসাৰ হ'ব কি Horace Denby like to collect Horace Denby কালেক্ট কৰিবলৈ ভাল পাইছিল বা সংগ্ৰহ কৰিছিল কি সংগ্ৰহ কৰিছিল ৰেয়াৰ এণ্ড এক্সপেন্সিভ বুক মানে যিবিলাক খুব ৰেয়াৰ হয় ৰেয়াৰ মানে কি ঘৰতে পোৱা নাযায় আৰু এক্সপেন্সিভ হয় খুব দামী যিবিলাক কিতাপ হেবিলাক কালেক্ট কৰিবলৈ বা সংগ্ৰহ কৰিবলৈ ভাল পাইছিল দুই নম্বৰ প্ৰশ্ন আছে কি Why does he steal every year? কি আছে Why does he steal everywhere? তেওঁ কিয় Why does তেওঁ কিয় কৰিছিলে steal মানে চুৰ কৰা every year প্ৰতি বছৰে তেওঁ কিয় চুৰ কৰিছিলে কিহৰ কাৰণে চুৰ কৰিছিলে এনসাৰ হ'ব কি He stole every year so that he could buy the rare and expensive books that he loved to collect কি আছিল He stole everywhere তেওঁ প্ৰত্যেক বছৰ চুৰ কৰিছিলে এবাৰ so that যাতে কি কৰিব পাৰে he could buy যাতে তেওঁ কিনিব পাৰে buy মানে কিনিব পাৰে the rare আৰু expensive books হেবিলাক নেকি rare হয় খুব rare আৰু expensive books বিলাক that he loved to collect যেন তেওঁ কালেক্ট কৰিবলৈ বা সংগ্ৰহ কৰিবলৈ ভাল পাইছিল সেই কাৰণে বছৰত এবাৰ তেওঁ কি কৰিছিলে চুৰি কৰিছিলে Who is speaking to Horace Denby এত কি কৈছে Who is speaking to Horace Denby Horace Denby কোনে কথা কৈছিলে যেতিয়া নেকি কি আছিল এটো সোৰভাৰ গ্ৰেঞ্জত চুৰি কৰিবলৈ গৈছিল তাক কোনে কথা কৈছিলে এনসাৰ হ'ব কি A lady standing in the doorway was speaking to Horace Denby She was young and pretty and was dressed in red She behaved as the lady of the house but actually she was also a thief like Horace Denby কি আনসাৰ কি লিখিছো আমি কোনে কথা কৈছিলে আমি এক্সপ্লেনেশ্যন আমি ভালকৈ কৈ দিব তে বুজি পাব ন গটিকে এ লেডি এজনী মহিলা আছিল গটিকে লেডি আছিল ষ্টেন্ডিং ইন দা ডোৰৱে যেনে কি মুখত থিয় হৈ আছিল was speaking to Horace Denby তেওঁলোকে Horace Denby মাত দিছিল She was তাই কেনেকুৱা আছিল She was young and pretty তেওঁ দেখিবলৈ সুন্দৰ আছিল young আছিল and dressed in red আৰু কি আছিল ৰঙা সাজ পিন্ধি আছিল She behaved as the lady of the house আৰু তেওঁ কি কৈছিল behave তেওঁ আসনকৈ জানে এই ঘৰটোৰ যেনে গৰাকী হিচাপে বা মেইন মানুহৰ হিচাপে মেম্বাৰ হিচাপে তেওঁ behave কৰিছিল of the house but কিন্তু আমি পিছত গম পাইছো যে actually প্ৰকৃততে she was also a thief তেওঁ গৰাকী এই মহিলাৰ কি আছিল চুৰ আছিল like Horace Denby যেনেকৈ চুৰ কৰিব গৈছিল সেই মহিলা গৰাকীও সেই ঘৰটোলৈ চুৰি কৰিবলৈ গৈছিল 4 নম্বৰ প্ৰশ্ন আছে Who is the real culprit in the story Who is the real culprit in the story এই কাহিনীটোত যেটো আমি equation of trust সেই কাহিনীটোৰ মেইন কালপ্ৰিট বা মেইন দুখী বা কোন আছিল হেতু কালপ্ৰিট কোন আছিল answer হ'ব the real culprit was the woman who pretended to be a member of the family living at Sodover Grange she tricked Horace into believing her and cleverly took away all the jewels that were kept in the safe কি আছিল কোন আছিল ৰিয়েল কালপ্ৰিট তেনে হলে
the real culprit was the women মানে real culprit কোন আছিল হে মহিলা গৰাকী আছিল লেডি গৰাকী আছিল who pretend to be a member of the family living at Shotover Grange যোনে নেকি pretend নিজকে দেখুৱাইছিল pretend মানে দেখুৱাইছিল to be a member হে ঘৰখনৰ সদস্য হিচাপে of the family হে ঘৰ যোন নেকি Shotover Grange যেটো ঘৰ আছিল হে ঘৰটো এগৰাকী কি আছিল মেম্বাৰ সদস্য হিচাপে নিজকে দেখুৱাইছিল she tricked Horace Dent into believing her যে নেকি ট্ৰিক খুব বুদ্ধি কৰি Horace Dent বাকি বিশ্বাস believing her তাক বিশ্বাস কৰিবলৈ বাধ্য কৰাইছিল and cleverly took আৰু খুব বুদ্ধি খটুৱাই বা বুদ্ধি কি বুলি ক'ব লাগিব বুদ্ধিয়ে পৰিচয় দি মানে চাতুৰি cleverly মানে চতুৰতাৰে কি কৰিলে took away all the jewels গুৰেবিলাক এই অলংকাৰ যিবিলাক আছিল সেফটোত where kept in the safe য'ত kept সেফটোত আছিল হেবিলাক সকলোবিলাক লৈ গৈছিল the next question আছে তোমালোকৰ এটা শৰ্ট কোৱেশ্চন তাৰ পিছতে আমি লং কোৱেশ্চন আৰু লং কোৱেশ্চন কিছুমান আছে think about it তোমালোকৰ যিবিলাক কিতাপত তোমালোকৰ দিয়া আছে সেই প্ৰশ্নবিলাকৰ উত্তৰবিলাক আমি আলোচনা কৰিম এক নম্বৰতে আছে কি did you begin to suspect before the end of the story that the lady was not the person Horace Denby took her to be if so at what point did you realize this and how কি কৈছে did you begin to suspect তোমা আমি যে কাহিনীটো পঢ়িলো তোমালোকে সাসপেক্ট কৰিছিলা নেকি মানে সন্দেহ কৰিছিলা নেকি বিফৰ দা এন্ড অফ দা ষ্টৰী হে কাহিনীটো আমি কাহিনীটো শেষ হলৈ যোৱাৰ আগতে তোমালোকে সন্দেহ কৰিছিলা নেকি যে কি that the lady was not the person Horace Denby took her to be যে হে মহিলাগৰাকী was not the person Horace Denby took her to be যোনে কি Horace Denby ভাবি যিগৰাকী মহিলা বুলি ভাবিছিলে হেগৰাকী যে প্ৰকৃততে নহয় বুলি তোমালোকে প্ৰথমতে সন্দেহ কৰিছিলা নেকি যে মানে কাহিনীটো আমি শেষলৈ যোৱাৰ আগতে তোমালোকে সন্দেহ কৰিছিলা নেকি হৈছে তোমাৰ সন্দেহ উপজিছিলে নেকি কৰিছে if so যদি হেতু হৈছিলে at what point do you realize this আৰু কোনটো সময়ত তুমি এটো ভাবিছিলা and how আৰু কেনেকৈ তুমি এটো ভাবিছিলা বা কেনেকৈ গম পাইছিলা আমি লিখিব লাগিব yes মানে হয় আমি এটো কি বুলি কয় সাসপেক্ট কৰিছিলো yes হয় প্ৰথমতে আছিল নহয় সাসপেক্ট কৰিছিলা নে বা সন্দেহ কৰিছিলা yes সাসপেক্ট কৰিছো one does begin to suspect before the end of the story that the lady was not the person Horace Denby took her to be কি one যিকোনো বা I তুমি তোমালোকে I বা উইও লিখিব পাৰা one does বা কোনোবা এজনে বা জুনে হলেও হৈছে জুনি কোনবাই সন্দেহ কৰিব আৰম্ভ begin to suspect মানে সন্দেহ কৰা আৰম্ভ কৰিব বা তোমালোকে আইও লিখিব পাৰা I begin to suspect before the end of the story কাহিনীটো শেষ হোৱাৰ আগতে that যে the lady was not the person Horace Denby took her to be জান Horace Denby যিগৰাকী মহিলা বুলি ভাবিছিলে হেজন যে নহয় মানে প্ৰথমতে আমি কি কৈছিলো সন্দেহ কৰিছিলো কিহৰ কাৰণ তোমাকে if so যদি হে কৈছে তাহলে if so what point do you realize question হয় তোমালোকে কোনটো সময় তুমি লোকে এটো কি কৈছিলা সন্দেহ কৰিছিলা এটো কৈছিল she was unusually calm and sing Horace this seemed strange enough when she did not call the police and instead asked Horace to take out all the jewels from the safe even if it meant breaking it open it seemed suspicious কি কৈছে কি লিখিব লাগিব she was unusually calm তাৰ মানে খুব ইউজুয়ালি সাধাৰণতে যেনেকুৱা নহয় চুৰ দেখিলে মানুহে কেনেকুৱা হয় ঘৰ যে কোনবা চুৰ আহে তেনে হলে তো কেনেকুৱা ৰিয়েক্ট কৰে সেই হিচাপে তো ৰিয়েক্ট কৰা নাছিল আনইউজুয়ালি তো শান্ত হৈ আছিল সিং হয় যেতিয়া নেকি হৰেশক দেখিছিল চুৰ হুমাই তথাপি তো খুব শান্ত হৈ আছিল দিস সিম স্ট্ৰেঞ্জ না আৰু এটো খুব মানে অদ্ভুত হয় যদি আমি ঘৰত কোনবা চুৰ হতে আমি তো ৰিয়েক্ট কৰিম সিওৰিম বা খং কৰিম কিন্তু তেওঁ খুব শান্ত হৈ আছিল কাম হৈ আছিল মহিলাগৰাকী when she did not call the police when যেতিয়া নেকি পুলিচক ফোন কৰিলে তেতিয়া মানে সন্দেহ হৈছিল এটা মানে ৰিয়েলাইজ কৰিছিল এইটো আমি লিখিছো আৰু and instead asked Horace to take out all the jewels from the safe even if it not breaking it open কি কৈছে আৰু তাৰ উপৰি instead of asked Horace তা কি কৈছিলে Horaceক take out all the jewels from the safe এই গোটেইবিলাক সেফ বিলাক কি কৈছিলে মহিলাকে তাৰ পৰা সেই সেফটোৰ পৰা উলিয়াবলৈ কৈছিল যদি মানে যদি এটো ভাঙিব লগা if it meant breaking it open যদি খুলেওতে ভাঙিব লগা তাপি উলাব কৈছিল কাৰণ তাৰ পাছৱৰ্ডটো মন নাছিলে হেতু লিখিব পাৰো আমি পাছৱৰ্ডটো সেই কি সেফটোৰ পাছৱৰ্ডটো হে মহিলাকে মন নাছিলে it seems suspicious এটো আমি সন্দেহ জগাই দিলে moreover ইয়াৰ উপৰিও it is also seem unlikely that she would she would forget
the numbers should open the safe আৰু তাৰ উপৰি কি হয় unlikely কিন্তু মানে যে সাধাৰণতে নহয় unlikely মানে কি হৈছিলে forget the number of the to the open the safe মানে open safe টো খুলিবলৈ যেটো পাসওয়ার্ড বা নম্বৰ আছিল হেতু পাহৰি গৈছিলে therefore সেই কাৰণে it was evident এটো যে দেখুৱাই যে before the story ended মানে কাহিনীটো শেষ হোৱাৰ আগতে এটো আমি গম পাও পাৰো যে এটো দেখুৱাই যে that the lady was not the person Horace had taken her to be the Horace যেনবাই যিগৰাকী মহিলা বুলি ভাবিছিল প্ৰকৃততে যে হেগৰাকী নহয় হেতু তাৰ পৰা আমি অনুমান কৰিব পাৰো হেতু কথা হৈছে আৰু 2 নম্বৰ আছে তোমালোকৰ what are the subtle ways in which the lady managed to deceive Horace Denby into thinking she is the lady of the house why does not Horace suspect that something is wrong কি কৈছে what are the subtle মানে কি হয় সূক্ষ্ম চাতুৰ্য আছে টেঙৰালি কপৰা what are subtle ways যিবিলাক নি টেঙৰালি খটুৱাইছিলে in which lady managed to deceive মানে কি হয় ঠগা চিটিং কৰা ঠগিবলৈ সক্ষম হৈছিল Horace Denby into thinking she was the lady of the house কি কেনেকুৱা ধৰণৰ চাতুৰ্য বা কেনেকুৱা টেঙৰালি কৰিছিলে মহিলাকে যে মেনেজ যিটো নেকি কি কৰিলে Horace Denby ভাবিবলৈ বাধ্য কৰালে যে সেই মহিলাকে সেই ঘৰখনৰ মুৰব্বী বা সদস্য বুলি ভাবিবলৈ বাধ্য কৰালে why does not Horace suspect that something is wrong কিয় মানে Horace কি নকৰিলে সন্দেহ নকৰিলে যে কিবা এটা নিশ্চয় মানে wrong something wrong মানে এটো কিবা এটা নিশ্চয় কিবা আছে এইগৰাকী মহিলা আছে নহয় হেগৰাকী বুলি কিয় তেওঁ ভাবিব নোৱাৰিলে এটো দিছে her answer হ'ব her confident walk her act of touching up her makeup and the ease with which she picks cigarette from the right place are enough to deceive anybody Horace was too frightened to think properly so he did not suspect anything এটো মানে স্পেস হৈ গৈছে মই এটো কোতে কি কৈছে har কিহৰ কাৰণে Horace Denby ঠক খাইছিলে এটো দিছে har confident যেতিয়া নেকি কনফিডেন্টলি ওয়াক মানে যেতিয়া ওপৰৰ পৰা খোজ কাঢ়ি আছিল এটো হবা খুব কনফিডেন্টলি মানে খুব মানে কি হয় কনফিডেন্ট কৰিলে খুব সাহসীভাৱে স্থিৰ হিচাপে খোজ কাঢ়ি আছিল কনফিডেন্ট ওয়াক her act of touching up the makeup যিটো ঘৰৰ যিবিলাক বস্তু আছিল হিবিলাক যেনেকৈ আছে হেনেকৈ ভালকৈ জানিছিলে কোট আছে কি আছে সুইছিলে and the ease with with which she picks cigarette from the right place out so cigarette যত নে cigarette থোৱা তাৰ পৰাই cigarette উলাইছিলে enough to deceive anybody আৰু এটো এইবিলাকে মানে কি তাৰ যেটো কনফিডেন্ট ওয়াক হয় বস্তুবিলাক কোট কিনিকে আছে হেবিলাক যে সকলোবিলাক মহিলাকে গম পাইছিলে হেইটোৱে কাৰোবাক ঠগিবলৈ যথেষ্ট deceive কাৰোবাক মানে ঠগিবলৈ বা চিটিং কৰিবলৈ যথেষ্ট হয় anybody Horace was too frightened আৰু Horace কি আছিল যেহেতু ধৰা পৰিলে খুব ফ্ৰাইটেন হৈ আছিল ফ্ৰাইট মানে কি ভয় খাই আছিল to think properly so he did not suspect anything আৰু ভালকৈ ভাবিবলৈ হিমত ফ্ৰাইটেন হৈ আছিল খুব ভয় খাই আছিল হৈছে সেই কাৰণে তেওঁ ভালকৈ কি বুলি কয় তা সাসপেক্ট কৰিবলৈ বা সন্দেহ কৰিবলৈ একো নাছিলে নেক্সট কোৱেশ্চন আছে 3 নম্বৰ আছে কি Horace Denby was good and respectable but not completely honest why do you think this description is apt for Horace why can't he be categorized as a typical thief কি কৈছে Horace Denby was good and respectable আমি লেসনটোৰ বা ষ্টৰীটোৰ প্ৰথমতে পাইছিলো যে Horace Denby এজন কি ভাল আৰু সন্মানীয় ব্যক্তি আছিল ভাল মানুহ আছিল আৰু সন্মানীয় ব্যক্তি আছিল but not completely honest কিন্তু সম্পূৰ্ণভাৱে কি honest নাছিলে হয়তোবানি বা তেওঁ খুব ভালো নাছিলে why do you think this description is apt for Horace apt মানে কি হয় উপযুক্ত why you think this এই যেটো ডেসক্ৰিপচন দিলে যে কি Horace Denby এজন ভাল মানুহ আৰু সন্মানীয় ব্যক্তি কিন্তু সম্পূৰ্ণ মানে honest নহয় মানুহজন এই যেটো বৰ্ণনা কৰিলে এটো যে Horace Denbyৰ ক্ষেত্ৰত যে উপযুক্ত বুলি তোমালোকে কিয় ভাবা এটো হৈছে why can he be categorized as a typical thief কিয় এজন সাধাৰণ যেনেকৈ সুৰক আমি সুৰক যেনেকৈ কোৱা হয় ক্যাটেগৰাইজ কৰা হয় মানে তেওঁ চিনাক্ত কৰা হয় বা কোৱা হয় সুৰ বুলি তাক Horace Denby কিয় তেনেকৈ কোৱা নাছিল ৰেসপেক্টেবল বা গুড বুলি কিয় কৈছে এনসাৰ হ'ব Horace Denby was good and respectable but not completely honest this description is apt for Horace he was about 50 years old he robbed only from rich people and his purpose was to buy rare and expensive books with the money কি কৈছে Horace Denby এজন ভাল আৰু সন্মানীয় ব্যক্তি but not completely honest কিন্তু সম্পূৰ্ণ তেওঁ honest নহয় আছিল
A description apt for Horace মানে এইটো Horaceৰ ক্ষেত্ৰত উপযুক্ত হয় যেটো কাৰণ তেওঁ completely honest নহয় কিন্তু ভাল বা সন্মানীয় ব্যক্তি বুলি কোৱা হয় কিন্তু সম্পূৰ্ণ যে honest নহয় হেতু description টো তেওঁৰ উপযুক্ত হয় apt মানে উপযুক্ত suitable He was about 50 years old তেওঁ প্ৰায় 50 বছৰ বয়সৰ এজন ব্যক্তি He robbed only from rich people তেওঁ কি ধনী মানুহৰ ঘৰতহে কি কৰিছিলে চুৰি কৰিছিল ৰবাৰী কৰিছিল His purpose was to buy rare and expensive book with the money আৰু তেওঁৰ উদ্দেশ্য purpose কি আছিল চুৰি কৰাৰ উদ্দেশ্য কি আছিল কিনিবলৈ rare আৰু expensive book কিনাতে উদ্দেশ্য আছিল যিবিলাক চুৰি টকাৰে He stole only once a year আৰু তেওঁ বছৰেকত কেৱল এবাৰহে চুৰি কৰিছিল The intention of buy book was good however the fact that he stole to achieve this end showed that he was not completely honest কি কৈছে The intention of buy books was good তেওঁৰ যি intention আছে intention যেটো আছিল তেওঁৰ উদ্দেশ্য মানে intention উদ্দেশ্য কিহৰ কাৰণে কিতাপ কিনিবৰ কাৰণে হেতু ভাল আছিল however কিন্তু যদিও in fact procreated that he stole to achieve this end showed that he was not and completely honest কি হয় তেওঁ হেবিলাক চুৰি কৰি হে টকাবিলাক ঘটিছিলে কি মানে হেতুৱে সম্পূৰ্ণ কমপ্লিটলি সম্পূৰ্ণ যে মানুহজন honest নহয় সাধু নহয় বা ভাল নহয় হেতু ইয়াত দেখুৱাইছে He cannot be categorized as a typical thief because he did not steal to eat or drink. As a typical যিবিলাক আমি চুৰক যেনেকে আমি categorize কৰিছলি বাছনি কৰো চুৰ বুলি কলে কেনেকুৱা মনলৈ আহে যেন হেই হেনুকা typical থিপৰ নিচিনা নহয় কৈছে কাৰণ কি তেওঁ ষ্টিল নকৰে খাবলৈ বা ড্ৰিংক কৰিবলৈ তেনেকুৱা উদ্দেশ্যে তেওঁ চুৰি কৰা নাছিলে সেই কাৰণে তেওঁ typical যিবিলাক নে categorize কৰা হয় তেনেকুৱা চুৰি নহয় He had a house এখন ঘৰ আছিল He made locks কি এটা কাৰখানা আছিল য'ত নেকি তলা বনাইছিলে had two people to help him দুজন কি কৰ্মচাৰী আছিল তেওঁ সহায় কৰিবলৈ and was successful in his ব্যৱসায়ত তেওঁ সফল আছিল He only stole enough money to buy the books তেওঁ কি কাৰণে চুৰি কৰিছিল কেৱল মাত্ৰ কিতাপ কিনিবলৈ চুৰি কৰিছিল For a couple of days he even kept his promise to the lady he met at sort of her grants by not stealing and planning any robbery আৰু যেতিয়া নেকি ট্ৰেইনৰ পিছত যেতিয়া নেকি তেওঁ ধৰা পৰিছে তাৰ পিছত তেওঁ প্ৰমিস কৰিছিল যে কি sort of her grants তেওঁ লেডিৰ কৈছিল যে কি মই আৰু কেতিয়াও চুৰি নকৰো বুলি তেওঁ কথাও দিছিল গটিকে সেই ফালৰ পৰা তেওঁ কপাই যে সাধাৰণ যিবিলাক সাধাৰণতে মানে কেটেগৰাইজ কৰা হয় আমি কি কোৱা হয় ভাগ কৰা হয় মানে কি চুৰবিলাকত যেনেকৈ আমি ভাবো হেনুকা সাধাৰণ চুৰ তেখেত নাছিলে বা বেলেগ আছিলে কিন্তু ভাল মানুহ আছিল কিন্তু সম্পূৰ্ণ ভালো নাছিলে কাৰণ তেওঁ কি কৈছিলে চুৰি কৰিছিল হেতু কৈছে 6 নম্বৰ প্ৰশ্ন আছে কি Horace Denby was a meticulous planner but still he faltered where did he go wrong and why কি কৈছে Horace Denby was meticulous মানে কি হয় meticulous মানে নিখুঁত এজন নিখুঁত প্ল্যান খুব চুৰি কৰাৰ আগতে খুব ভালকৈ তেওঁ প্ল্যানিং কৰি লৈছিল but still he flattered কিন্তু তথাপিও তেওঁ flattered হ'ল flatter মানে হে লৰছৰ মানে চুক থাকি গল আৰু তেওঁ যেটো প্ল্যানিং তাত ভুল থাকি গল Where did he go wrong and why আৰু তাৰ কোট তেওঁ ভুল কৰিলে আৰু কিয় ভুল কৰিলে তো দিছে Horace Denby failed to get enough information about real occupants of the house He seems to be too occupied with collecting information about house map wiring and location of valuable things Although he was smart enough to know the dog's actual name but overlooked getting identity of each and every occupants of the house. Once he was in a problem, then probably his clever mind gave way to carelessness leading him to open the safe without wearing gloves. কি কৈছে Horace Denby failed to enough information about real occupants of the house. মানে Horace Denby কি কৈছে failed to get মানে কালেক্ট কৰিব পাব নাছিলে সংগ্ৰহ কৰিব পৰা নাছিলে enough information মানে ঘৰটো গৰাকীৰ বিষয়ে তেওঁ সম্পূৰ্ণ তথ্য যোগতাও পৰা নাছিলে প্ৰথম কথা হ'ল He seems to be occupied with collecting তেওঁ কিহৰ কাৰণে ব্যস্ত হৈ থাকিলে কালেক্টিং ইনফৰমেশন কিহৰ খবৰ ঘাছত ঘৰটোৰ মেপৰ বিষয়ে কতকে wiring ক'ত কি আছে বা লোকেশন অফ ভ্যালুয়েবল য'ত নেকি আজি গুৰুত্বপূৰ্ণ ভাল যিবিলাক ভ্যালুয়েবল মূল্যবান বস্তুবিলাক ক'ত আছে হেবিলাকে কালেক্ট কৰাত তেওঁ গুৰুত্ব দিলে কিন্তু ঘৰত কোন আছে হেবিলাকে তেওঁ গুৰুত্ব নিদিলে Although he was smart enough যদিও তেওঁ কি স্মার্ট আছিল বহুত to know the dog's actual name কুকুৰটো যি নাম আছে নাম ধৰি মাতিছিল নহয় গতিকে সেই কুকুৰ নামটো জানিছিল but overlook getting identity of each and every occupants of the house কিন্তু
তেওঁ ঘৰখনৰ আন মানুহবিলাকৰ পৰিচয় তেওঁ জানিব পৰা হে সংগ্ৰহ কৰা নাছিলে once he was in a problem যেতিয়া তেওঁ সমস্যাৰ ভিতৰত he then probably হয়তো সম্ভৱতঃ he is clever mind তেওঁ যেটো বুদ্ধি মাইন আছিলে হেতু গেভ হেতু মানে বুদ্ধিক যিবিলাক বুদ্ধি হেবিলাক আতৰি গৈছিলে টু কেয়াৰলেছনেছ লিডিং যেটো কেয়াৰলেছনেছ কোনো কেয়াৰ কৰা নাছিলে ভালকে হেবিলাক হুকমভাৱে কামবিলাক কৰিব পৰা নাছিলে যেতিয়া নেকি ধৰা পৰি গৈছিলে and open the safe without wearing আৰু যেতিয়া নেকি তেওঁ সেফটো খুলিছিল তেতিয়া কি হ্যান্ড গ্লোভ যেনে সাধাৰণতে তেওঁ গ্লোভছ পিন্ধি হেবিলাক কাম কৰে কিন্তু যেতিয়া মহিলা গৰাকী তেওঁ কি কৰিলে লেডি গৰাকীয়ে ক'লে যে সেফটো খুলিবলৈ তেওঁ হ্যান্ড গ্লোভছ নিপিন্ধাকৈ হেই সেফটো খুলিছিলে গতিকে তেওঁ যেতিয়া নেকি যদিও তেওঁ এজন কি আছিল মেটিকুলাস প্লেনাৰ আছিল খুব নিখুঁত পৰিকল্পনা কৰি শুৰু কৰিবলৈ গৈছিলে তাপি তেওঁ কি হৈছে ফেল্টাৰত হৈ গৈছিল মানে তেওঁ হেইলত ভুল থাকি গৈছিলে the next question আছে talk about it মানে তোমালোকে নিজে কথা কৈ বা আলোচনা কৰিব কৈছে এই প্ৰশ্নবিলাক do you think Horace Denby was unfairly punished or that he deserved what he got কি কৈছে do you think তোমালোকে ভাবানে যে Horace Denby was unfairly punished তেওঁ যেটো পানিশ পাব লাগিছিল বা দুখী তেওঁ মানে পকেটে তেওঁ দুখী নাছিলে কিন্তু দুখী সাবিত হৈছিল তেওঁ মানে তাৰ দুখৰ কি পানিশমেন্ট দিছিলে তেখেতক দণ্ড দিছিলে that he or বা নহলে that he deserved what he got কিন্তু নহলে তেওঁ যি মানে ভুল কৰিছিলে তেওঁ যি পানিশ পালে হেই তেওঁ পাবলগীয়া যোগ্য আছিল হেনেকে ভাবানে তোমালোকে যে তেওঁ দুখ যি পানিশ পালে হেখত গৈ মিলি হে পানিশ পালে যোগ্য আছিল নে তেওঁ না তেওঁ কি ক'ব লাগিব সৰি তেওঁ মানে প্ৰকৃততে দুখৰ উপযুক্ত নাছিলে নে তেওঁ দুখ পাবলগীয়া আছিল সো দিছিলে the answer yes Horace Denby deserved to be punished হয় কি Horace Denby যেটো তেওঁৰ পানিশমেন্ট পালে হেতু তেওঁৰ পোৱাৰ যোগ্য আছিল ডিজার্ভ মানে যোগ্য আছিল পানিশমেন্ট পোৱাৰ Horace Denby deserved what he got আৰু Horace Denby যেটো তেওঁ পালে যেটো পানিশমেন্ট পালে বা হেকত কি পালে হেতু তেওঁৰ হেতু যোগ্য আছিল a crime is a crime এটা যিকোনো এটা ক্রাইম কৰবা যিকোনো ক্রাইম কৰা এটা ক্রাইমে হয় no matter if it is committed for your own benefit এটো কোনো তাত হেই নকৰে যে মেটাৰ নকৰে যে হেতু তুমি নিজৰ কাৰণে নিজৰ own benefit বা নিজৰ বেনিফিটৰ কাৰণে কৈছা বা বেনিফিট অৰ টু বেনিফিট সমান তুমি আনৰ সুবিধাৰ বাবে কৈছা বা নিজৰ সুবিধাৰ কাৰণে তুমি ক্রাইম কৰিছা দুখ কৰিছা হে দুখটো সদায় দুখে হয় বা হেতু ক্রাইমটো সদায় ক্রাইমে হয় তো নিজৰ কাৰণে কোৱা আনৰ কাৰণে গতিকে তেওঁ যি শাস্তি পাইছে হে শাস্তিৰ বাবে তেওঁ উপযুক্ত বা যোগ্য হয় যি শাস্তি পাইছে হে শাস্তিৰ যোগ্যই 2 নম্বৰ আছে do intention justify actions would you like Horace Denby do something wrong if you thought your ends justifies that means do you think that there are situations in which it is excusable to act less than honestly কি কৈছে do intention justify actions মানে intention উদ্দেশ্য জাস্টিফাই মানে কি কৈছে যেটো কি তোমালোকৰ উদ্দেশ্য থাকিব হে উদ্দেশ্যটো তোমাৰ যেটো ন্যায্য অপৰাধ একশন মানে তুমি যেটো কি মেন কথাটো এই সুধিছে যে কি তুমি তোমাৰ উদ্দেশ্য মহৎ হ'ব পায় তুমি ভাল উদ্দেশ্য আছে কিন্তু তুমি যেটো কাম কৰিলা হে একশনছটোৱে তোমাৰ হেতু জাস্টিফাই যদি বেয়া কামো কৰিলা হে উদ্দেশ্য ভাল হলে তো হেতু জাস্টিফাই কৰে নে সুধিছে would you like Horace Denby do something wrong if you thought your ends justified the means তুমি ভাবানে would you like Horace Denby তুমি ভাবানে যদি কোনোবাৰ ভুল কামে কৰে কিন্তু হেখৰ তেওঁ উদ্দেশ্যটো মহান হ'ব পাৰে কিন্তু ভুল কামে কৰিছে ক্রাইমে কৰিছে তেওঁ দুখে কৰিছে যদি মানে হে দুখ কৰিছে তাপি তেওঁ উদ্দেশ্য মহলে তুমি তাক একসেপ্ট কৰিবানে সুধিছে do you think that there are situations in which it is excusable to act less than honestly কি কৈছে এটো একসেপ্ট তুমি ভাবানে do you think that এনেকুৱা কিমান অৱস্থা সিচুৱেচন আহে মানুহৰ বা সিচুৱেচন থাকে যেতিয়া নেকি মানুহে কি কয় কিছুমান কাম কৰে যাক নেকি ক্ষমা মানে কি যিবলি কি ক'ব লাগিব কিবা কাম কৰে যেটা ভুল কাম কৰে বহুত ভুল কাম কৰে ক্রাইম কৰে কিন্তু তেওঁৰ যেটো উদ্দেশ্য হয় হেতু মহৎ হয় বা তেওঁৰ অনেষ্টি চাই বা তেওঁৰ যেটো নেকি তেওঁ উদ্দেশ্য মহৎ উদ্দেশ্যলে কাম কৰে তেওঁৰ ভুল কৰে হেতু তোমালোকে ভাবানে হেতু ক্ষমাৰ যোগ্য এক্সকিউজেবল বা ক্ষমাৰ যোগ্য হয় বুলি ভাবানে হেতু দিছে এৰাহলে আনসাৰ intention do not justify actions মানে যেটো উদ্দেশ্য হয় হেতুৱে আনসাৰ মিলি হলো intention do not justify actions কোনটা উদ্দেশ্য তাৰ যেটো কৰ্ম কৰিলে একশন কৰিলে
হেতু কেতিয়াও জাস্টিফাই নকৰে ন্যায্যতা প্ৰদান নকৰে মানে যদি ভুল কাম কৰে সেই ভুলৰ সদায় শাস্তি ভুগিবই লাগিব nobody should harm others to satisfy their own selfish interest nobody কোনেও should harm মানে কোনেও কাকো দুখ দিব নোৱাৰে বা harm কৰিব নোৱাৰে others to satisfy সন্তুষ্টি লাভ কৰিব their own selfish নিজৰ যি ইন্টাৰেষ্ট আছে যিদৰ যি selfish interest আছে মানে নিজৰ কিবা উদ্দেশ্য সাধনৰ বাবে আনক দুখ দিয়াটো কেতিয়াও যুক্তিসংগত নহয় নো এটো আসলে সেকেন্ডটো তোমালোকে হৰিজনবাক যদি তেওঁ কোনবা এটো আহিলে প্ৰথমৰটো ডু ইন্টেনশন জাস্টিফাই অ্যাকশন এটোৰ এনসাৰ আসলে সেকেন্ড হ'ব কি টু পেজ হৰিজনবাক ৰং কোনবা যদি ৰংও কৰিলে হৰিজনবাক ভুলো কৰিলে তথাপি তেওঁ যদি উদ্দেশ্য নহয় তেওঁ মানে কি হয় তেওঁ হেতু একসেপ্টেবল হয় নহয় জাস্টিফাই ন্যায্য বুলি গ্ৰহণ কৰা হয় নহয় এটো কি হ'ব নো I do not think that there are situations in which it is excusable to act less than honestly কি কৈছে কেতিয়াও হ'ব নোৱাৰে যে কোনোবা কাম তেওঁ ভুল কাম কৰিলে তেওঁ honestly চাই কেতিয়াও মানে তেওঁ ক্ষমা কৰি দিব নোৱাৰি This world does not function on idealism আমি পৃথিৱীখন কেতিয়াও আদৰ্শৰ দ্বাৰা সকলো কাম আদৰ্শৰ দ্বাৰা নচলে There are many examples of people tricking people for quick gains এর বহুত উদাহৰণ আছে যে নেকি মানুহক ঠগে বহুত ঠগে যে বা ঠগি মেলি কি কয় নিজৰ কুইক গেইনস মানে পটককৈ কিবা পাবৰ কাৰণে নিজৰ স্বাৰ্থৰ কাৰণে বহুত মানুহক ঠগা দেখিবলৈ পোৱা যায় such acts should be condemned and dealt with severity মানে হেইবিলাক যিবিলাক কাম কৰে এক্স কাম should be condemned হেইবিলাক মানে আমি শাস্তি প্ৰদান বা নিন্দা কৰিব লাগে কন্ডেম মানে এটা দুখী সাব্যস্ত কৰা বা নিন্দা কৰাৰ যোগ্য হয় আৰু dealt with severity আৰু হেইবিলাক খুব গুৰুত্ব সহকাৰে আমি হেইবিলাক লব লাগে আৰু হেইবিলাক সমাধান কৰিব লাগে সো আজি আমি এটো ভিডিওত তোমালোকৰ যেটো এ কোৱেশ্চন অফ ট্ৰাষ্ট আসলে তাৰ যিবিলাক তোমালোক কিতাপত দিয়া প্ৰশ্ন আছিল আৰু শৰ্ট কিছুমান কোৱেশ্চনছৰ ওপৰত আমি আলোচনা কৰিলো তোমালোকে যে ভিডিওটো তোমালোকৰ হেল্প হৈছে বুলি ভাবিছা তোমালোকৰ যে কিবা ডাউট আছে তেতিয়া হলেও নিশ্চয় কমেন্ট সেকশনত কমেন্ট কৰিবা আৰু তোমালোক যে হেল্প হৈছে বুলি তোমালোকে বুজি পাইছা এট লিষ্ট তেলে প্লিজ এটা লাইক কৰিবা তোমাৰ ফ্ৰেণ্ডছত শেয়াৰ কৰি দিবা আৰু কোনবা নতুনকৈ আহিলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিবা আৰু তোমালোকৰ যিকোনো প্ৰবলেম থাকিলে এই ভিডিওটো আমি যে আলোচনা কৰিতা যদি তোমালোকে বুজি পাৰ অসুবিধা হৈছে বা যিকোনো প্ৰবলেম থাকে তোমালোকে নিশ্চয় কমেন্টছত কমেন্ট কৰিবা নেক্সট টাইম আমি হেবিলাক আকৌ পুনৰ ইমপ্ৰুভ কৰিবা হেবিলাক হধৰা আমি পুনৰ আকৌ নেক্সট টাইম নিশ্চয়কৈ আলোচনা কৰিম থ্যাংক ইউ ফৰ ওয়াচিং